হেল্ল' ফ্ৰেণ্ডছ, মই আজিজুৰ আহমেদ আৰু আপোনালোকে চাই আছে অল এবাউট ইউটিউব চেনেল। আজি আমি কথা পাতিম OFBত খালী হোৱা 6060টা পদৰ বিষয়ে। ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, এজ লিমিট কি হ'ব লাগিব, এই গোটেইবোৰ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু এনেকুৱা ধৰণৰ জব নিউজ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো টিপি দিব। বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত প্ৰথমতে দিয়া আছে নেম অফ দ্য পোষ্ট ট্ৰেড এপ্ৰেণ্টিছ আৰু পদ আছে আপোনাৰ 6060টা। তাৰপিছত আছে ইয়াত কেটাগৰী ৱাইজ ভেকেঞ্চি। যি ITI থকা সকলৰ বাবে আছে 3808টা পোষ্ট আৰু নন ITI সকলৰ বাবে আছে 2252টা পোষ্ট। তাৰপাছত ইয়াত আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন। যিসকলৰ ITI নাই তেখেতসকলে মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু লগতে মিনিমাম 50% থাকিব লাগিব। লগতে মেথমেটিক্স আৰু ছায়েন্সত 40% মাৰ্কছ থাকিব লাগিব। ইয়াৰ পিছত আছে এজ লিমিট। মিনিমাম 15 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 24 বছৰ। এজ ৰিলেক্সেশ্যনো দিয়া আছে। আপোনালোকে নটিফিকেশ্যনটোত ভালদৰে পঢ়ি চাব। মই ডিছক্ৰিপশ্যনত নটিফিকেশ্যনত লিংকটো দি দিম। ইয়াৰ পিছত আছে চিলেকশ্যন প্ৰচেছ। বিশেষকৈ মেৰিট লিষ্টৰ ওপৰত ভিত্তি কৰি নন ITI সকলৰ চিলেকশ্যন কৰা হ'ব। তাৰপিছত ইয়াত আছে আপোনাৰ এপ্লিকেশ্যন ফি। ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে মিনিমাম 100 টকা পে'মেণ্ট কৰিব লাগিব। তাৰপিছত আছে ইম্পৰ্টেণ্ট ডেটছ। অনলাইন ষ্টাৰ্ট হ'ব আপোনাৰ 10/1/2020, অৰ্থাৎ অলৰেডি আৰম্ভ হৈছে। আৰু লাষ্ট ডেট হৈছে 9/2/2020, ফেব্ৰুৱাৰী মাহৰ 9 তাৰিখ লাষ্ট ডেট। মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত নটিফিকেশ্যনৰ লিংকটো দি দিম। তাত ক্লিক কৰি আপোনালোকে ভালদৰে চাই ল'ব। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত এইখিনিয়েই। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, ভাল পালে লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।